এক্টিঙৰ ওপৰত অভিনয়ৰ স্নাতক ডিগ্ৰী গ্ৰহণ কৰিব বিচাৰে তেওঁলোকে অতি সোনকালে যোগাযোগ কৰক জাগীৰোদ মহাবিদ্যালয় কৰ্তৃপক্ষক। অলৰেডি বহুকেইজন ষ্টুডেণ্ট 2015 চনৰ পৰা বহুকেইজন ষ্টুডেণ্টে অসমীয়া চিনেমা, ৱেব ছিৰিজ, ছিৰিয়েল আৰু অন্যান্য বিভিন্ন কামত নিজৰ পাৰদৰ্শিতা দেখুৱাইছে, বিভিন্ন ভাল ভাল কাম কৰিছে। গতিকে মই নিশ্চিত যে বেচেলৰ ডিগ্ৰী ইন এক্টিং জাগীৰোদ মহাবিদ্যালয়ৰ আণ্ডাৰত কৰাৰ পিছত আপোনালোকে নিঃসন্দেহে ভাল ভাল কাম কৰিবলৈ পাৰিব, এক্টিঙৰ ক্ৰাফ্টটো